এই ভিডিওটোত আমি দীক্ষা এফএলএন কোর্সৰ ক্রিয়াকলাপ 3 আলোচনা কৰিম ইয়াত এই ক্রিয়াকলাপটোত কুইজ দিয়া হৈছে ক্রিয়াকলাপ 3 আপোনাৰ বোধগম্যতা পৰীক্ষা কৰক সন্মত বা অসন্মত মতামত দিয়ক আমি কাৰ্চিনটোত ক্লিক কৰিব লাগিব ইয়াত প্ৰশ্নসমূহ দিয়া হৈছে প্ৰথম প্ৰশ্নটো দিছে শিকাটো সামগ্ৰিক একত্ৰিত অন্তৰ্ভুক্তিকৃত উপভোগ্য আৰু আনন্দদায়ক হ'ব নালাগে মানে এটো যেটো হ'ব লাগে সেভাবে শুদ্ধ উত্তৰটো হ'ব অসন্মত নেক্সট শিক্ষার্থীসকলে তেওঁলোকৰ বিদ্যালয় শিক্ষক অভিভাৱক আৰু সম্প্ৰদায়ৰ সৈতে একত্ৰিত হৈ এই সকলো গুৰুত্বপূৰ্ণ লক্ষ্য আৰু মিশন সম্পাদন কৰাত সকলো প্ৰকাৰে জৰুৰীভাৱে সহযোগিতা আৰু উৎসাহিত কৰিব লাগিব কিয়নো ই প্ৰকৃততে ভৱিষ্যতৰ সকলো শিক্ষাৰ আধাৰ এটো সন্মত নেক্সট এফএলএন মিশনৰ লক্ষ্য হৈছে 2025 চনৰ ভিতৰত প্ৰাথমিক শ্ৰেণীতে এফএলএনৰ সার্বজনীন অৰ্হতাসমূহ অর্জন নিশ্চিত কৰাৰ বাবে সকলো দিশতে এক সচল পৰিৱেশ সৃষ্টি কৰা যাতে প্ৰতিটো শিশুৱে তৃতীয় শ্ৰেণীৰ শেষত আৰু পঞ্চম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ আগতেই পঠন লিখন আৰু সংখ্যা জ্ঞানৰ ক্ষেত্ৰত আকাংক্ষিত শিক্ষণ অৰ্হতাসমূহ আয়ত্ত কৰিব পাৰে এটো সন্মত নেক্সট সকলো শিশুৰ বাবে এফএলএন প্ৰাপ্ত কৰাটো তাৎক্ষণিক ৰাষ্ট্ৰীয় মিশন হ'ব নালাগে এটো যিহেতু লাগে সেইবাবে আমি অসন্মত ক্লিক কৰিব লাগিব নেক্সট এবাৰ শিক্ষাৰ্থীসকল এফএলএনত পিছপৰি ৰলে তেওঁলোকে বছৰ বছৰ ধৰি শিকিবলগীয়া পৰ্যায়তে সীমাবদ্ধ হৈ থাকে আৰু সদায় বুজি পাবলৈ অসমৰ্থ হয় এটো শুদ্ধ সেইবাবে আমি সন্মত ক্লিক কৰিব লাগিব নেক্সট ইউ জাষ্ট কমপ্লিটেড এই কাৰ্যটো আমাৰ সম্পূৰ্ণ হৈ গৈছে গোটেই এক্টিভিটিটোত আমাৰ প্ৰয়োজন হোৱা সময় ইয়াত দেখুৱাইছে এনেদৰে আমাৰ স্ক'ৰ ইয়াত এনেদৰে প্ৰদৰ্শিত হৈছে ধন্যবাদ